বৰ ধুনিয়াকে বজাইছে হে তোমাকে হে বুলুন নে পালে কি হ'ব বাৰু হে তোমাকে এনে পালে এনে পানী লৈ যাম গৈছে নাই তোমাকে এনে পালে এনে পানী লৈ যাম গৈছে নাই কি এ বজাই দি বদুন কি পদে এ পদে কিয়া ভইল বুলি কি পদে এ পদে কিয়া কথা কৈ আছো দেই এতিয়াৰ নহয় আৰু আজিকালি অৱশ্যে চিঠি নাই আজিকালি মেছেজ দিয়ে যদি কাৰোবাৰ মেছেজ মোবাইল ফোন দেউতাকে চেক কৰে তেতিয়াহ'লে মেছেজ পাব এ মৰমৰ চেনাই এতিয়া মোৰ মেছেজ দিয় অ পাততে পিতা পালে ঐ ফালে দি কোন গল ভিৰ ভিৰাই লৰি গল ঐ ফালে দি কোন গল ভিৰ ভিৰাই লৰি গল কৈছে নে হ মুগাৰে মোৰ
you.